এই যে একটা মর্যাদা যে মই পালোঁ, সেই মর্যাদাটো মোক পুৰণি কলিয়াবৰ লোকসভা সমষ্টিৰ ৰাইজে আৰু কৰ্মীখিনি দিছে। আজি য'ত মই আছোঁ, মই য'ৰ পৰা মই আৰম্ভ কৰিলোঁ, মই সেই নিজৰ ভেটিটো মই পাহৰি যাব নোৱাৰোঁ। য'ৰ পৰা মোৰ ৰাজনৈতিক যাত্ৰা আৰম্ভ হ'ল, মোৰ পুৰণি কলিয়াবৰ লোকসভা সমষ্টিত, মই সেই সমষ্টিৰ ৰাইজ আৰু কৰ্মীখিনিক পাহৰি যাব নোৱাৰোঁ আৰু তেওঁলোকৰ ওচৰত আহি সেৱা আগবঢ়াই আশীৰ্বাদ বিচাৰি পুনৰবাৰ তেখেতৰ লগত মোৰ সংযোগটো থাকিব, সম্পৰ্কটো থাকিব, এইখিনিয়ে কথা ক'বলৈ আহিছোঁ। আমাৰ কংগ্ৰেছৰ মানুহখিনি কয় যে যিখিনি মানুহ গৈছে আকৌ ঘূৰি আহিব নালাগে, আমি নিজৰ কৰ্মীখিনিৰ কথা আমি গুৰুত্ব দিওঁ আৰু সেইকাৰণে লাহে লাহে আমি দৰ্জাটো মুকলি কৰোঁ। কিন্তু বিজেপিত তেওঁলোকে নিজৰ কৰ্মীখিনিৰ কথা নুশুনে। বিজেপি কৰ্মীখিনিয়ে কৈ আছে এইকেইটা কংগ্ৰেছৰ মানুহ কিয় লৈছে, এইকেইটা কাৰণেহে কংগ্ৰেছ দুৰ্বল হৈছে, এইকেইটা এইকেইজন মানুহক আপোনালোকে বিজেপিৰ দলটোক যোগদান কৰাই বিজেপিৰ দলটোক ধ্বংস কৰিছে। কিন্তু কিবা কাৰণত বিজেপি কৰ্মীখিনিৰ কথা বিজেপিৰ নেতৃত্ব কাণত নকৰে, যিসকল বৰ্তমান নেতৃত্ব লৈছে, আৰু সেইকাৰণে আজি মানুহে কয় বা আগতে কৈছিল যে কংগ্ৰেছক কংগ্ৰেছেহে হেৰায়। এতিয়া মানুহ ক'বলৈ আৰম্ভ কৰিছে যে বিজেপিক বিজেপিয়ে হেৰাইছে, কংগ্ৰেছৰ বেয়া। আমাৰতো লোকতান্ত্ৰিক দল, আমি কৰ্মীখিনিক যি কথা কয় আমি কৰ্মীখিনিৰ লগত আলোচনা কৰোঁ, নেতৃত্বৰ লগত আলোচনা কৰোঁ। এতিয়া আমাৰ কংগ্ৰেছ দলৰ ভিতৰত কিমান আমাৰ সাংসদসকল আছে, প্ৰাক্তন সাংসদসকল আছে, যে যিসকলে কেতিয়াবা কেমেৰাৰ সন্মুখত কয় এই মই কংগ্ৰেছৰ কামখিনি ভাল পোৱা নাই, মই পি চি চিৰ কামখিনি মই ভাল পোৱা নাই, আমি কি কৰোঁ? তেতিয়া আমি সেইজনক সন্মান কৰি দলীয় মঞ্চত মাতি আনি কথাখিনি আমি আলোচনা কৰোঁ যে তেওঁলোকৰ অভিযোগ কি। আমি লোকতান্ত্ৰিকভাৱে, আমি এটা লোকতান্ত্ৰিক দল, সকলৰ কোৱা এটা অধিকাৰ আছে, সকলোকে আমি দলীয় মঞ্চত নিমন্ত্ৰণ জনাই সন্মান সহকাৰে তেখেতৰ লগত আলোচনা কৰোঁ। কিন্তু ইয়াত আমি দেখিছোঁ এজন জ্যেষ্ঠ বিধায়কে দলক ভাল পোৱা কাৰণে ভাল পৰামৰ্শ দিছে, সেই জ্যেষ্ঠ বিধায়কজনক ওপৰত একশ্যন ল'বলৈ বিচাৰে, কোনোবা প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী দলটোক ভাল পায় সেইকাৰণে পৰামৰ্শ দি আছে যে দলটোক শুদ্ধ কেনেকৈ কৰিব লাগে, তেওঁক ওপৰত চৌকাছ দিবলৈ বিচাৰে। এজন প্ৰাক্তন বিধায়ক নামনি অসমৰ, মানে য'ত আৰ এছ এছৰ ঘাটি, আৰ এছ এছৰ অভিভাৱক সেই সমষ্টিত, তেওঁহে তেওঁ নিজৰ দলটোক ভাল পায় কিবা পৰামৰ্শ দিছে, আকৌ তেওঁকহে নাকচ কৰি তেওঁকহে অপমানিত কৰে। তো সেইটো আমাৰ পৰম্পৰা নহয়, সেইটো আমাৰ আদৰ্শ নহয়। যি আমাৰ ৰাজনৈতিক সিদ্ধান্ত ল'বলগীয়া আছে, মানুহক যোগ কৰা, মানুহক ঘূৰাই অনা, প্ৰত্যেক সিদ্ধান্ত আমি কৰ্মীখিনিৰ লগত আলোচনা কৰাৰ পিছতহে আমি সেই সিদ্ধান্ত লওঁ। তেওঁ কিবা কাৰণত বেয়া পায় তেওঁক ঠেলি দিবলৈ বিচাৰিছে সেইটো বেলেগ কথা। মই ভাবোঁ বিজেপিৰ আদৰ্শৰ বাবে মৃণাল শইকীয়া ডাঙৰীয়া ওচৰত বেছি জ্ঞান আছে, বিজেপিৰ ইতিহাসৰ বাবে, বিজেপিৰ ইতিহাসৰ ওপৰত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ তুলনাত মৃণাল শইকীয়া ডাঙৰীয়া বেছি জ্ঞান আছে মই ভাবোঁ দেই। আদৰ্শগত বিধায়ক আৰু এনেকুৱা কিমান কট্টৰ বিজেপি আছে, কিন্তু আজিৰ তাৰিখত বিজেপিৰ দলৰ ভিতৰত কট্টৰ বিজেপি নেতাসকলৰ স্থানেই নাই। যিসকল সুবিধাবাদী বিজেপি তেওঁলোকৰহে স্থান আছে, তেওঁলোকৰে মান সন্মান আছে। যিসকল কট্টৰ বিজেপি, নগাঁৱত কওক, নলবাৰীত কওক, শিলচৰত কওক, হোজাইত কওক, খুমটাই কওক, যিসকলে বেয়া দিনত বিজেপি কৈছে, মানে কট্টৰ বিজেপি, সেইখিনি আজি বিজেপি নহয়। যিসকল অলপ দিন আগতে সোমাইছে সুবিধাবাদী মানুহ, কেছ আছে, ফাইল আছে, নিজকে বচাবলৈ বিজেপিত সোমাইছে, সেইকেইটাই আচল বিজেপি। আপুনি বিজেপি নালাগে, মইতো কৈছোঁ, মইতো নিমন্ত্ৰণহে জনাইছোঁ। মুখ্যমন্ত্ৰী সদায় নিমন্ত্ৰণ থাকিল যে গোলাঘাট, শিৱসাগৰ, যোৰহাট,
ডিব্ৰুগড় তিনিচুকীয়া বারম্বার আহি থাকিব লাগে, কিন্তু অকলে আহিব নালাগে, খুঁহাত আর বাঁহাত লৈ আহিব লাগে। আজি যেটা বক্সিংৰ খেল হয়, যেতিয়া বক্সিং হয়ে থাকে এটা সকলে আমি বক্স করে থাকো, যেটা জুডো খেল হয়, কারাটে খেল হয়, খেলৰ মাজত আমি ইজনে সিজনকে আমি আক্রমণ করো, কিন্তু খেল হয়ে যাওয়ার পিছত যিজনে জিকিলে, এটা তো খেলৰ নিয়ম যে যিজনে জিকিলে আমি শুভেচ্ছা জ্ঞাপন করো, তো খেলত নহয় নেকি? তো সেই কারণে যেটা যেটা আমি রাজনীতি এটা খেল, তো এত আমি কাকো ব্যক্তিগতভাবে বেয়া পোৱা নাই, খেল হয়ে গেল, নির্বাচন হয়ে গেল, মইতো তপন গগৈ বিরুদ্ধে মই একো কোৱা নাই। তপন গগৈ ডাঙৰিয়াক এতিয়াও মই কৈছো যে তেওঁ যোৰহাটৰ প্ৰাক্তন সাংসদ, নিশ্চয় পাঁচ বছৰ তেওঁ যথেষ্ট জ্ঞান আছে, মই তেওঁৰ ওচৰত যাম, মই তেখেতৰ পৰামৰ্শ ল'ম, ক'ত তেওঁলোকৰ কামখিনি অধুৰা হৈছে মই জানিবলৈ চেষ্টা কৰিম, অধুৰা কাম যদি উন্নয়নৰ সম্পৰ্কত পূৰণ কৰিব লাগে মই পূৰণ কৰিবলৈ চেষ্টা কৰিম। তো তাৰমানে মই বিজেপি গৈ আছোঁ নেকি? তার মানে মই তপন গগৈ ডাঙরিয়া কংগ্রেসক আহিবলে নিমন্ত্রণ জানাইছো নাকি? সেই কারণে যুক্তিহীন কথাবোৰ মুখ্যমন্ত্রী কয় আছে। নিশ্চয় মানে যোৰহাটত ইমান সাইকেল চলালে, ইমান খোজ কাড়িলে, অলপ ভাগৰ লাগিছে। সত্রপীঠ মাজুলীত বিজেপি দলে এজন গেট চলোৱা মানুহক পঠাই পয়সায় দি মানুহৰ ভোট কিনিবলে নেতৃত্ব দিছে। ভদ্রভাবে যেটা জিকি আছো তো মই অভদ্র ব্যবহাৰ কৰা মানে প্রয়োজনে নাই, ভদ্রভাবে যেটা ৰাইজৰ মই আশীর্বাদ পায়ে আছো, মই কৰিবলগীয়া নাই, মোকতো ৰাইজৰ আশীর্বাদে লাগে, মই ৰাজনীতিৰ কাৰোবাৰ প্ৰতিক্ৰিয়া দিবলৈ অহা নাই, না মই ৰাইজৰ আশীর্বাদ পাবলৈ আহিছো, আর রাইজর আশীর্বাদ তেতিয়াহে পাম যেটা মোৰ কর্ম ভাল হব, মই কর্ম কৰিবলৈ আহিছো, না মই জনসাধারণক ধন্যবাদ জ্ঞাপন কৰিছো। জনসাধারণে যদি বিচাৰিলে হতেন টকা পয়সা লোভত তেওঁলোকে আমাৰ পৰা আঁতৰি যাব পাৰিলে হতেন, কিন্তু জনসাধারণ বিবেক, নবপ্রজন্ম বিবেক, মহিলাসকলৰ বিবেক, বয়োজ্যেষ্ঠসকলৰ, সেই আগৰ আমাৰ প্ৰয়াত তৰুণ গগৈদেৱৰ যে অসম, সেই অসম ঘূৰা অনাটো যে মনৰ হেঁপাহ, যে আমাৰ বৰ্তমান অসম নহয়, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অসম নহয়, আমাক প্ৰয়াত তৰুণ গগৈদেৱৰ অসম আমাক লাগে, সেই যে মনৰ হেঁপাহ, তাৰ কাৰণেহে আজি আমাৰ জয়লাভ হৈছে। ধন্যবাদ।